হে গাইজ আছালৈকুম নাচিন ব্লগছৰ আন এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ছ' এয়া দেখিছেনে ৰাতিপুৱা ৰাতিপুৱাই মই ব্লগ ষ্টাৰ্ট কৰি দিছোঁ একদম কামৰ পৰা কাৰণ আজি মানে মই কি কৰিছোঁ যোনখন ব্লেংকেট আমাৰ উলিয়াই থোৱা আছিলে সেইখন ব্লেংকেট মই ভৰাই দিছোঁ কাৰণ সেইখন অলপ সৰু হয় মানে এনেই গৰম অলপ কম ঠাণ্ডা এনেকুৱাত ল'বলৈ ভাল আৰু এইখন ব্লেংকেট মই উলিয়াই দিছোঁ কাৰণ এতিয়া ঠাণ্ডা আহিছে আৰু মই মানে জবৰদস্তি ঠাণ্ডা ল'বাৰ নিচিনা হৈছে ব্লেংকেট উলিয়াই মেলি মানে কি হয় ন ই ন উলিয়াব লাগিবই আৰু মোৰ মানে বেগ এটা ভৰাবলগীয়া আছিলে বক্সত চ' একেবাৰতে খোলোতে ভাবিছোঁ মই এইখন ব্লেংকেটো উলিয়াই লওঁ ইখন ভৰাই লওঁ বাৰে বাৰে খুলি থাকিব দিগদাৰ লাগে ন টাইমো ইমান পোৱা নাযায় আৰু যদিনাখন মন যায় তেতিয়াহে কামটো কৰি ভাল লাগে সেইটো কাৰণে আজি ভাবিছোঁ অকণ অকণমান কামবোৰ কৰি থাকোঁ ঘৰৰ লেতেৰা হৈ থাকিলেও বা অলপ চিজিল হৈ নাথাকিলেও বেয়া লাগে ন ঘৰটো চ' সেইটো কাৰণে সেইবোৰ বক্সত যিবোৰ কাপোৰ এনে এক্সট্ৰা মোৰ গদৰেজত পৰি আছিলে সেইবোৰ এই বেগটোত ভৰাইছোঁ ভৰাই এইটো বক্সত ভৰাই দিম লগতে এই ব্লেংকেটখনো ভৰাই দিম আৰু সিফালে এখন কাৰ্পেট এখন আছে সেইখনো ইউজ হোৱা নাই বাহিৰত থৈ দিলে বস্তুবোৰ লেতেৰা হৈ যায় যোনবোৰ ইউজ নহয় সেইবোৰ লগৰ লগত আমি যদি বক্সবিলাকত ভৰাই দিওঁ তেতিয়া চাফা হৈ থাকে আৰু বস্তুটো ভাল হৈ থাকে সেইটো কাৰণে আৰু সেই ময়ো সেইটোৱে কৰি আছোঁ চব যিবোৰ মানে এক্সট্ৰা বস্তু আছে পৰি সেইবোৰ চব মই এনেকৈ ভৰাই থৈ থওঁ যাতে ভালকৈ মানে হৈ থাকে আৰু বস্তুটো লগতে বিচনাখনো ঠিক কৰি লৈছোঁ কাৰণ বিচনাখন ঠিক হৈ গ'লেহে এনেকুৱা লাগে যে মোৰ বহুত কাম হ'ল নহ'লে যে একো কাম হোৱা নাই এনেকুৱা নিচিনা লাগে বিচনাখনেই চবতকৈ ডাঙৰ ৰুমটোত আৰু বিচনাখনেই চাফা হৈ থাকিলে ৰুমটো অলপ চাফা চাফা লাগে নহ'লে মুঠতে যিকোনো বস্তুৰে এটা ঘৰত জাহাজ হৈ থাকিলে বা লেতেৰা হৈ থাকিলে বৰ অশান্তি পাওঁ মই আমাৰ সেইকেইটা ৰুম হোৱা নাই কাৰণে মই ইমানকৈ চাফা নকৰোঁ কিন্তু যিকেইটা হৈ আছে সেইকেইটা ৰুমকে চাফাকৈ ৰাখিবলৈ চেষ্টা কৰোঁ কাৰণ আমাৰ কামেই সেইবোৰ যে ঘৰখন চাফা কৰি ৰখা কাৰণ সেইটো যদি আমি নকৰোঁ তেনেহ'লে মানে ভাল নালাগে ন কোনোবা আহিলে ঘৰটো এটলিষ্ট চাফা আৰু চিজিল দেখিব লাগে ম'ষ্ট ইম্পৰ্টেণ্ট কথা সেইটোৱে বস্তুবোৰ চিজিল হ'ব লাগে আৰু সেইটো মই আমা মাহীহঁতৰ পৰাই শিকিছোঁ তাহাঁতি বহুত চিজিলকৈ থয় মানে দেখি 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 আৰু শিকি গ'লোঁ কাম কৰি থকা মাজতে আকৌ যায়ত আহিব ন চিঞৰ এটা মাৰিবলৈ আহিছে চিঞৰিছে সেইটো কাৰণে ওলাই গৈছোঁ মই কিবা এটা দৰকাৰ হ'ল বস্তু বা কিবা এটা পোৱা নাই সেইটো কাৰণে আহিছে পাহৰি গ'লোঁ কেলে মাতিছিলে একচুৱেলি মই খালি এইটো মনত আছে যে জেদে মাতিছিলে মোক তাক মাত খাৰ দি আহিলোঁ আহি আকৌ মই লাগি গ'লোঁ কামত আৰু এতিয়া মই কৰোঁ কালি মানে অলপমান বজাৰ আনিছিলে কিছুমান শেষ হ'লে বজাৰবোৰ আনি থকা হয় চেনি চাহপাত তেনেকৈ ময়দা চয়দা অলপ শেষ হৈছিলে সেয়া আনিছিলে সেইবোৰ লগত লগত মই আজি ভৰাই থৈছোঁ কালি ৰাতি আনিছিলে যিহেতু মোৰ টাইম নহ'লে সেইটো কাৰণে আজি ৰাতিপুৱাই মই এইখিনি চিজিল কৰি গৈছোঁ নহ'লে থাকি যায় আৰু পিছত এলাহ লাগে কৰিবলৈ কামবোৰ লগতে কৰি গ'লেহে কৰা নহ'লে এলাহ লাগি যায় এতিয়া আকৌ চব কাম কৰি আহি চিকিৰ লগত অকণমান টাইম আছোঁ কাৰণ চিকিয়ে মানে কোচত উঠি থাকি ভাল পায় সেইটো কাৰণে অকণমান তাইক মই টাইম দিওঁ যেনে হ'লেও বেয়াও লাগে ন সেইটো কাৰণে অকণমান তাইক লৈ আছোঁ এতিয়া সেই গাই চ' এতিয়া মই আহি গ'লোঁ কিটচেনলৈ আৰু এতিয়া মই এফালে দাইল পাতিছোঁ এফালে ভাত পাতিবলৈ ৰেডি কৰি থৈছোঁ পতা নাই পাতিম তাৰ বাদে ভাবিছোঁ অকণমান চাহ খাই লওঁ আপাৰ নামাজ পুহি উঠিছে ঘৰতে নামাজ পুহিছে তেওঁ গাটো ভাল নাই যাবলৈ নোৱাৰিলে যে নামাজলৈ গ'ল তাৰপিছত চাহ অকণমান বনাওঁ ভাবিছোঁ কিমান বিস্কুট চিস্কুট কিনাব খাই থাকিম সেইটো কাৰণে পোৱা পিঠা দুটামান বনাওঁ মই অৱশ্যে ভালেই পাওঁ পুৱা পিঠা খাই কোনে কোনে ভাল পায় মোক ক'বচোন তেনেকৈ পিঠা দুটামান বনাই বোলো চাহ অকণমান খাই লওঁ আপাকো দিওঁ ময়ো খাওঁ আপুনি যদিও আহি পাবহি তেওঁো খাব চ' বোলো মোৰ লগত পোৱা পিঠা বনাব জেদ আহিছে মচিদপা কি হল আহিলা পাইছ ভাবিছিলো আবাৰ লগত চাহ খাম কিন্তু আবা ওলাই গল অকনমান নামাজ চমাজ পুহি আৰু এতিয়া জেদ আহিছিলে নামাজ পঢ়ি ঘৰলৈ জেদক মই জবৰদস্তি ৰখাই চাহ খোৱাবলৈ ৰখাইছোঁ চাহ অকণ অকলে খাব মন নাযায় মোৰ ভিতৰত যদি ইমান দেৰি কৰিছে মোৰ চাহটো খাবলৈও মন গৈছে বহুত জোৰকৈ সেইটো কাৰণে জেদক ৰখাই দিলোঁ এতিয়া চাহ অকণমান খাওঁ আমি আৰু চিকিয়ে মানে মই চানা পেকেট এটা উলিয়াই আনিলোঁ চিকিয়ে মাতটো শুনি থাকিব পৰা নাই একদম আহি বৈৰাঙি ৰখি আছোঁ খানা লাগে এই চাহ চাওকচোন এয়া পোৱা পিঠা বনি ৰেডি হৈ গ'ল আৰু একাপ ধুনীয়া গাখীৰ চাহ লগতে চানাহ একদম বেষ্ট কম্বিনেশ্যন মানে মোৰ আজি লাঞ্চত বনাইছোঁ মই এয়াত ভাত এয়া দালি দেখুওৱা নাই আৰু খুলি আৰু এইফালে মই বনাই আছোঁ এখন স্পেচিয়েল ভাজি সেইখন হৈছে ৰঙালাওৰ বাকলি আৰু জাতিলাওৰ বাকলি প্লাছ ৰঙালাওৰ গুটি এয়া গোটেইকেইটা মিলাই এখন ভাজি বনাই দিছোঁ কিয়নো মই যেতিয়াৰ পৰা লাও বাকলি ভাজি খাইছোঁ মোৰ ইমান বেছি ভাল লাগে নহয় মোৰ মানে প্ৰিয় খাদ্যৰ লিষ্টত আহি গৈছে লাও বাকলি ভাজি আৰু আজি যিহেতু অলপ বাকলিখিনি সৰহ আছিলে সেইটো কাৰণে মই আলু দিয়া নাই আৰু দুটা লাও মিক্স কৰি আৰু ৰঙালাও গুটিটোওতো ভাজি খাই বহুত ভাল লাগে তো সেনেকৈ মই তেল অকণমান সৰহকৈ দিছিলোঁ দি এতিয়া এইখিনি ভাজি আছোঁ এনেদৰে লৰাই লৰাই ভাজি আছোঁ অলপমান ঢাকন মাৰি থৈছিলোঁ এতিয়া অলপ লৰাই আছোঁ নহ'লে তলত লাগি গৈছে সেইটো কাৰণে অলপ লৰাই আছোঁ আৰু ভাজি আছোঁ ভাত খোৱালৈকে ভাজি থাকোঁ আৰু তাৰপিছত অফ কৰি দিম হৈ গ'ল অলমষ্ট এনেই এতিয়া অলপ ৰঙালাও গুটিটো টান টান হ'বলৈ কাৰণেহে ভাজি আছোঁ আপোনালোকেও ট্ৰাই কৰিব যদি কোনোবাই খাইছে মোক জনাব আৰু যদি নাই খোৱা তেনেহ'লে লাও বাকলিৰ ভাজিটো মাষ্ট ট্ৰাই কৰিবই বহুত টেষ্টি হয় মইতো আগতে গমেই পোৱা নাছিলোঁ সেইদিনাখন প্ৰথমখন তেতিয়াৰ পৰা মই লাও বাকলি পেলোৱা নাই ফ্ৰিজত থৈ গৈছোঁ কিন্তু এয়াৰ টাইট কণ্টেইনাৰত থ'লে ভাল হয় নহ'লে অলপ ঢিলা হৈ যায় সেইটো কাৰণে চ' সেয়াই আপোনালোকে ট্ৰাই হ'ল একো নাই অকল লাও বাকলি ভাজি হয় লা বাগলী ভাজি আৰু দাইল জাষ্ট আমি ভাত খালো আৰু জিকিলি আজি ভাত নাই খোৱা কাৰণ জিকিলি পেট ভৰ্তি হৈ আছে যি টি বস্তু খা এই ৰহ ৰ আমি এতিয়া বিছনাতে বহি আছোঁ আৰু চিকেনিক লৈ আছোঁ বিছনাত উঠিব লাগে জঁপিয়াই বিছনাত উঠি দিয়ে আগে হ'লে ভয় লাগে ন যায়দে মোক দিব ধৰি লৈ পেলাই বিছনা আগমতা কৰিলে তাৰপিছত এতিয়া টিউশ্যন আহিবলৈ হ'ল অকণমান দহ পোন্ধৰ দিনমান ৰেষ্ট কৰি লওঁ ঠিক আছে ঠিক আছে কাপোৰ খাই দেখিছে অঁ ভাত নাখালি কাপোৰ খাইছে যে হা সেই গা আইজ মই টিউশ্যনৰ পৰা আহি গ'লোঁ আম্মাহঁতৰ ঘৰলৈ মানে কেতিয়াবাই আহিলোঁ চাহ তাহ খায়ো উঠিলোঁ এতিয়া আছোঁ এনেই মানে নানিয়ে বোলে আজি ৰুটি খাইছোঁ সেইটো কাৰণে আম্মাই কৈছে তই ৰুটি খাই যাবি বনায়ো দে বোলে আৰু খায়ো যাবি জেদক সুধিলে খাবা নে জেদে ক'লে খাম তাৰপিছত এতিয়া আমি ৰুটি চুটি খাই যাম আৰু আজি ৰাতি মাতটো ভাঙি গৈছে মোৰ আৰু সেয়া এতিয়া চাহ তাহ খাই মেলি অকণমান বহি আছোঁ অকণমান ৰখিয়ে ৰুটি বনাম যেতিয়া মানে বনাই খাই দিব পৰাকৈ আৰু ত' ব্লগটো চাই থাকিব চিকি কৈ আহিছো চিন্তা লাগি আছে কাৰণ তাইক আজি বান্ধি থৈ আহিছো মানে পিঞ্জুৰাত ভৰাই থৈ আহিছো তাইকে দাংবটি চাংবটিলো ৰেডি ঘৰত গৈ খাব দিম দাংবটি আহিছো মই ঘৰলৈ আহি বনাবলৈ ভাল পালো ৰুটি ৰুটি খাবলৈ লাগিছিলে নানি ভাগৰ নানিৰ কাৰণে ৰুটি বনাব লাগে কিন্তু চবেই লাষ্টত ৰুটি খোৱাটো হলগে চা মই একডাল মান ৰুটি বনাবলৈ লৈ বনাই আহিছো আচার <laughs> বিজুলিকা <laughs> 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 <hums> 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 <hums>

তাত সোমাই মই পাই গ'লোঁ বগৰী গুড়ি ষ্টিক কিবা চ' মই সেয়া ল'লোঁ চুংজাম ল'লোঁ আৰু লগতে ষ্টিক কিবা সোমাই থকা ডাব্বাটোও লৈ আহিম ডাব্বাটোও কিবা এটা কামত আহি যাব মানে এই ডাব্বাবোৰ দেখি পেলাই ধুনীয়া হ'লে কামত আহি যায় ন মানে ভাল লাগে আৰু থৈ চ' আৰু আজিৰ ব্লগটো মই শেষ কৰি দিছোঁ যদিহে আপোনালোকে ব্লগটো চাই অকণমানো ভাল পালে তেনেহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰি জনাব নাপাহৰিব কেনেকুৱা পালে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই আজিলৈ বাই বাই টেক কেয়াৰ নতুন এটা ভিডিঅ' লৈ আকৌ লগ পাই আছোঁ লাভ ইউ অল